আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। আমি ইমান আবেগিক হলে নহব। তাই বাৰু কাৰোবাৰ লগত ইতিমধ্যে বিয়াচিয়া হৈ গল নেকি? মই কেনেকৈ জানিম? ভালকৈ সুতপোষ কৰিলেহে কথাটো গম পাবা। কিন্তু সেইবোৰ যিয়েই নহওক কিয়, সমাজত আমাৰ ঘৰখনৰ এটা সুনাম আছে। বুজিছো। আচৰিত কথা, দীপনে সঁচাকৈ এইবোৰ একো জনা নাছিল নে? নাজানো, সি আচলতে টকাৰ কাৰণে দেৱানন্দ কাকতিৰ ওচৰত বিক্ৰী হৈ গৈছে। আমাৰ ই যদি তাইক বিয়া কৰাম বুলি জেদ ধৰে তেতিয়া কি হ'ব? দেউতাইতো কোনো পধ্যেই কথাটো মানি নল'ব, আৰু সমাজত আমাৰো এটা নাম আছে নহয়। এগৰাকী নিৰ্যাতিতাক প্ৰথমতে আশ্ৰয় দি লোৱাচোন, তাৰ পাছত কি হয় সেইবোৰ পাছত ভাবিবা। হেল্ল' কি সঁচা নে মিছা এতিয়া ক'ত আছে? আৰে যিকোনো প্ৰকাৰে তাই ক'ত আছে সেইটো মোক লাগে। বৰ্তমান সিহঁত এওঁৰ কাৰণে সকলোতকৈ ডাঙৰ শত্ৰু। ৰেখাই ঘূৰি আহিছে বুলি জানিলে সিহঁতে এওঁক কেতিয়াও শান্তিত থাকিবলৈ নিদিব দেউতা। তেনেহ'লে কি কৰিবি এতিয়া? এওঁক এনেকৈ ইয়াত ৰাখি থোৱাটো জানো উচিত হ'ব? ফোনটো চুইচ অফ কৰি থৈছে কিয়? সি আকৌ ক'ত গ'ল? আৰু প্ৰকাশে তো ৰেখাক পালো বুলি কৈছে, কি হ'ল, ক'লৈ গ'ল? আকাশদালৈ ফোন কৰি চাওঁ। হেল্ল'। অঁ আকাশদা, মই প্ৰীতি। অঁ প্ৰীতি কোৱা। এওঁ তোমাৰ লগত নাছিল জানো? আছিল, কিয়? কি ঘৰলৈ যোৱা নাই নেকি? এতিয়ালৈকে অহা নাই, কেতিয়া ওলালে বাৰু? সিটো কেতিয়াবাতে গৈছে, ইমান সময়তো ঘৰ পাব লাগিছিল। আৰু এটা কথা সোধোনে? সোধা। আমাৰ এই ৰেখা মানে বা কি প্ৰকাশৰ লগত আছে নেকি? ৰেখা প্ৰকাশৰ লগত? এইবোৰ তুমি কি কৈছা? তেওঁ তাৰ লগত কিয় থাকিব? প্ৰকাশেতো ইয়াৰ পৰা অকলেই গৈছে, ইমান সময় সি ঘৰ পাব লাগিছিল। তুমি কথাটোত খাটাংটো? অফকৰ্ছ খাটাং। তুমি তালৈ ফোন কৰা নাই? কৰিছোঁ, ফোনটো পোৱা নাই, চুইচ অফ হৈ আছে। অ' আই চি, ঠিক আছে, মই এবাৰ ট্ৰাই কৰি চাইছোঁ ৰ'বা। ঠিক আছে ঠিক আছে। প্ৰীতিয়ে ৰেখাৰ সম্পৰ্কত অলপো আগ্ৰহ দেখুওৱা নাই, আৰু ই ক'লৈ যাব পাৰে? ৰেখাক কোনোবাই কিডনেপ কৰিছে, মই কেনেকৈ জানিম তাই ক'ত আছে? আমি সকলোৱে তাইক বিচাৰি আছো সঁচা, কিন্তু বিচাৰি পোৱা নাই। চুপ, মিছা নামাতিবি। তই আজি তাইক লগ পোৱা নাছিলি? মই লগ পাইছো, কেতিয়া ক'ত লগ পালো? চুপ, চালা ইয়াক ইয়াতে খালাচ কৰি দিওঁ নেকি? বেছি দেৰি বেৰি কৰিলেতো ইয়াক খালাচেই কৰিব লাগিব। চোৱা চোৱা চোৱা, তোমালোকৰ ভুল ধাৰণা হৈছে, মই ৰেখাক বিচাৰি আছো সঁচা, কিন্তু বিচাৰি পোৱা নাই। ঠিক, আমাৰ হাতত পাক্কা ইনফৰমেশ্যন আছে,
বেছি চালাকি দেখুৱাৰ চেষ্টা নকৰিবি। ইনফৰমেশ্যন তোমালোকক কোনোবাই ভুল ইনফৰমেশ্যন দিছে নেকি? ইনফৰমেশ্যন আমাক ভুলকৈ দিছেনে তই আমাক দিছ? ঐ এইফালে আহ। এই কথাটো প্ৰীতিৰ বাহিৰে তো মই কাকো কোৱা নাছিলোঁ। ভাগ্যে আকাশতৰ ঘৰত আছিল বুলি মই নজনালোঁ। প্ৰীতিয়ে ইমান ডাঙৰ অপৰাধ এটা কেনেকৈ কৰিব পাৰিলে? কি হ'ল বাৰু? ৰ, ইয়াৰ মোবাইলত তাইৰ ফোন নিশ্চয় আহিব। আবে চন, বে দামী মোবাইল বে, ৰ ইয়াৰ দাম ওলাই যাব। আরে তুই কি মানুহ কচোন, কত আছ? বারে বারে মোক প্রীতিয়ে ফোন করে আছে, কত আছ তুই মানুহটো? খুদ রেখা কত আছে? কোনে ফোন করেছে? তোর লগর কোনোবাই করেছে আকো? আরে সি কেনেকে জানিব? খুদিব কইছো খুদ, বন্ধ কোন করিবি খুদ? আকাশ তুই কেনে বেকা আজি রেখাক লগ পাইছ নেকি? রেখা ই কিয় এনেকৈ সুধিছে? নিশ্চয় কিবা বিপদত পৰিছে, নহলে মোক এইটো কোৱেশ্যন কিয় কৰিব? মানে তই কিবা জান নেকি? মই কেনেকৈ জানিম? রেখাক মই কত লগ পালো? কিয় তই কিবা? নহয় ও, আজি হঠাৎ ৰাস্তাত তাইক দেখা যেন লাগি প্ৰীতিলে ফোন কৰিছিলোঁ। পাছত ওচৰলৈ গৈ গম পালোঁ বেলেগ কোনোবাহে। মই বোলো তই কিবা কাৰণত কেনেবাকে দেখিছ নেকি? ই নিশ্চয় কিবা বিপদত পৰিছে, তই ফোনটো অফ কৰি থৈছ কিয়? ময়ো তোক বহুতবাৰ ফোন কৰিলোঁ, নাপালোঁ। মই মানে কিবা কাম এটাত। ফোনটো কেতিয়া সুইচ অফ হৈ গ'ল গমেই নাপালোঁ। তই সোনকালে ঘৰলৈ যা আৰু শুন, প্ৰীতিয়ে মোক ফোন কৰি সুধিছিল ৰেখা প্ৰকাশৰ লগত আছে নেকি। মই ক'লোঁ ৰেখা প্ৰকাশৰ লগত কেনেকৈ থাকিব, তেওঁ দেখোন কোনো সুংসূত্ৰই নাই। তই তেওঁক পাইছিলি বুলি তেওঁ ভাবি আছে হ'বলা, কিন্তু আমি দেখোন এনি টাইম একেলগেই আছিলোঁ। তাকেইতো, বিশ্বাস নকৰে মাইকী মানুহৰ এনেই সন্দেহটো বেছি নহয়। মই ক'লোঁ ৰেখাৰ নিচিনা ছোৱালী এজনী দেখিছোঁ, তাকে মানি ল'লে। হ'ব হ'ব, তই এতিয়া ঘৰলৈ যা, ঘৰ পাই মোক এটা ফোন কৰিবি। ঠিক আছে। এতিয়া গম পালা তোমালোকে কি ইনফৰমেশ্যন পাইছা, ক'ত পাইছা, কোনে দিলে? ইনফৰমেশ্যন পঠিওৱা ব্যক্তিগৰাকীও কেনেবাকে মোৰ পত্নীৰ দৰে নহয়তো, মূৰত এপোৱা কম। এই কুত্তাবিলাকে বেছি ঝামেলা কৰে। তোমালোকক এটা কথা কওঁ, ৰেখাক তোমালোকে কিয় বিচাৰি আছা নাজানো, এইটো নুসুধো তোমালোকৰ লাভ লোকচান কি, কিন্তু ৰেখাক ময়ো বিচাৰি আছোঁ। মই নিজ হাতেৰে তাইক হত্যা কৰিম। কিয়? তোক লাথ মাৰিছিল নেকি? তাক এৰি দে। আৰু শুন, তোক আকৌ উঠাই আনি ইয়াত গুলিয়াবলৈ মাত্ৰ কেইটামান ছেকেণ্ডৰহে প্ৰয়োজন, যদিহে তই পুলিচক খবৰ দিয়। ৰেখাক পোৱা মাত্ৰকে আমাক জনাবি, তাইৰ লাজটোহে নিব পাৰিবা যদি মই পাওঁ। ঐ, ইয়াক চকুত কাপোৰ মাৰি এৰি থৈ আহ। সিহঁতক ক'বা মই সিহঁতৰ মিলা মিছা একদম পছন্দ নকৰোঁ। কিন্তু কোনো কিন্তু নাই, তাইৰ কাৰণে ইমান দিনে আমি বহুত কিবা কিবি কৰিলোঁ, এতিয়া নিজৰ ঘৰখন আৰু নিজৰ একমাত্ৰ ল'ৰাটোৰ জীৱনটো শেষ কৰিব নোৱাৰোঁ নহয়। কৈ দিবা সিহঁতক। মই এটা কাম কৰোঁ, মই ইয়াৰ পৰা যাওঁগৈ। যাওঁগৈ মানে ক'লৈ যাবা? ৰ'বা ৰেখা, তোমাক তেনেকৈ যাব দিব নোৱাৰি নহয়। হ'ব, আপোনালোকক
বহুত অসুবিধা দিছো মই। কি হল দাদা, এনেকৈ হঠাৎ মনে মনে দুইজনীকে মাতিলি যে? এটা ডাঙৰ সমস্যা হৈছে। সমস্যা? অঁ, প্ৰকাশে ইয়াৰ পৰা যাওঁতে কিবা বিপদত পৰিছে। বিপদ? কি বিপদ? নাজানো, তুমি ইয়ালৈ আহোঁতেতো তোমাক কোনেও দেখা নাছিল। কেনেকৈ দেখিব? মইতো বোৰখা পিন্ধি আহিছিলোঁ। খুলি কোৱাচোন কি হৈছে। তার ফোনটো সুইচ অফ পাই প্রীতিয়ে মোলে ফোন করেছিল। এও তোমার লগত নাছিল জানো? এতিয়ালৈকে অহা নাই। কেতিয়া উলালে বাৰু? ময়ো বহুবার ট্রাই করে তার ফোনটো নাপালো। এবার ফোনটো লাগিল। হি আকো মোক খুদিলে, আকাশ তই কেনেবাকে আজি রেখাক লগ পাইছ নেকি? কি পাগল হল নেকি? তার ফোনটোত মই কি উত্তর দিছো এই কথাটো কোনোবাই শুনি আছিল। সি নিশ্চয় কিবা বিপদত পৰিছে। সেই কুত্তাকেইটাই তাক ডিষ্টাৰ্ব কৰা নাইতো? মোৰো তেনেকুৱাই সন্দেহ হৈছে। এই কামটোতো জেমছে কৰিব পাৰে। জেমছ? অঁতো, তুমিয়ে দেখোন কৈছিলা জেমছক এতিয়ালৈকে পুলিচে ধৰা নাই বুলি। অঁ, এতিয়া তুমি ইয়াত থকাটো ঠিক নহ'ব। কিন্তু এই থাকিব ক'ত, ক'লৈ যাব? কিবা এটা কৰিবই লাগিব। আকাশ ক, সকলো ঠিকে আছেতো? একো ঠিক নাই। রেখাক আমি বিচাৰি পাইছো বুলি হয় জেমছ মানে সুলতান নহয় দেবানন্দ কাকতিৰ মানুহে গম পাইছে। আর প্রকাশক সিহঁতে নিশ্চয় ধৰি বান্ধি কিবা সুধিছে। প্রকাশে নিশ্চয় মোক ভালকৈ কব পৰা অৱস্থাত একেবাৰে নাই। রেখা এতিয়া তহঁতৰ ঘৰতে আছে? আছে, কিন্তু মোৰ বোধেৰে তেওঁ ইয়াত থকাটো নিৰাপদ নহয় নেকি? তই ঠিকেই কৈছ, তই চিন্তা নকৰিবি, মই তহঁতৰ ঘৰলৈকে আহি আছো, বেছি সময় নাই আৰু। কিন্তু আজি ৰাতিয়ে ৰেখাক যিকোনো প্ৰকাৰে তহঁতৰ ঘৰৰ পৰা উলিয়াই নিবই লাগিব। আৰু সদ্যহতে তই থানাটো খবৰ দিব নোৱাৰ, কাৰণ তই দেৱানন্দ কাকতিক জানই। গতিকে আমি গোটেই গেমটো অলপ বেলেগ ধৰণে প্লেন কৰিব লাগিব। কিন্তু এতিয়া মই কৰোঁ কি? তই ৰেডি হ, মুঠতে যিকোনো প্ৰকাৰে আজি ৰেখাক শ্বিফ্ট কৰিবই লাগিব। অ'কে, ৰাখ এতিয়া। হেৰা, শুনিছা? কি হ'ল, আপোনাৰ টোপনি ধৰা নাই নেকি? ভাৱনা চিন্তা নোহোৱাকৈ খুব আৰামত আছো যে, সেইকাৰণেই টোপনি অহা নাই। কি কৰিম বাৰু কওকচোন। ৰ'বাচোন ৰ'বা, সিহঁতৰ ৰুমত কিবা কথা পাতি থকা যেন লাগিছে দেখোন। কোনোবা আহিছে নেকি? নাজানো, কিন্তু ইয়াত ৰেখাক ৰাখিলে বিৰাট ভুল কৰা হ'ব। কালিলৈকে অন্য এটা ব্যৱস্থা কৰিবলৈ ক'ব লাগিব। বিক্ৰম আহিছে নেকি বাৰু? নাই অহা, সি অহা হ'লে দেখোন মই গম পালোঁহেঁতেন। সিহঁতে বোধ কৰোঁ আকৌ কিবা এখন মিটিং পাতিছে। মিছামিছি কিছুমান টেনচন, কি যে এটা বিপদত পৰিলোঁ নহয়। ৰ'বচোন মই চাই আহোঁ। অহ শুনা, সিহঁতক ক'বা মই সিহঁতৰ মিলা মিছা একদম পছন্দ নকৰোঁ। কিন্তু? কোনো কিন্তু নাই। তাইৰ কাৰণে ইমান দিনে আমি বহুত কিবা কিবি কৰিলোঁ, এতিয়া নিজৰ ঘৰখন আৰু নিজৰ একমাত্ৰ ল'ৰাটোৰ জীৱনটো শেষ কৰিব নোৱাৰোঁ নহয়। কৈ দিবা সিহঁতক। ৰেখা বা, ৰ'বাচোন, ইমান টেনচন নল'বা, কিবা এটা নিশ্চয় হ'ব। কি হ'ল, তহঁত হোৱা নাই? ৰ'বা মা, বিক্ৰম এতিয়া পাবহি, আৰু এতিয়া ৰেখাক আমি আমাৰ ঘৰত ৰাখিব নোৱাৰিম। মানে ৰেখাক আজি ৰাতিয়ে আমি বেলেগলৈ নিব লাগিব। বেলেগলৈ মানে কলৈ? মই এটা কাম কৰোঁ, মই
ইয়ার পড়া যাওগৈ যাওগৈ মানে কলৈ যাবা রবা রেখা তোমাক তেনে কই যাব দিব নোৱাৰি নহয় হ'ব আপোনালোকক বহুত অসুবিধা দিছো মই রবাসুন রেখা আমি তোমাক বিচাৰি উলিয়াবলৈ ইমান চেষ্টা কৰাৰ পাছত তোমাক ইয়াৰ পৰা এনেকৈ পঠিয়াই দিব পাৰিমনে রবা বিক্ৰম আহিলক আমি সকলোৱে আলোচনা কৰি কিবা এটা কৰিব লাগিব ইমান সময় ক'ত আছিলা তুমি কি অনুমান কৰা কথা খোলাবলৈ যত্ন নকৰিবা মই খোলাব যত্ন কৰা নাই তুমি যদি খোলাব নিবিচাৰা মই সেইটোহে মই কিয় খোলাম হেৰা তুমি আকৌ কিয় খোলাবা ৰেখা ক'ত আছে তুমি সঁচাকে নাজানা নে এনেই মোক সুধিছা মই কেনেকে জানিম তুমিহে তাইৰ লগত আছিলা তুমি তাইক লগ পোৱা বুলি কোৱা নাছিলা কৈছিলো কিন্তু ৰেখাক মই লগ পোৱা বুলি কোৱা নাছিলো কৈছিলো ৰেখাৰ সন্ধান পোৱা গৈছে আৰু তাইক উদ্ধাৰ কৰিব পৰা যাব মিছা মিছা কথা কৈছা মই হাজাৰ সঁচা কথা ক'লে তুমি সেইটোহে বিশ্বাস কৰিবা যিটো তোমাৰ ভাল লাগে মই সঁচাকে বৰ আচৰিত হৈছো মই এগৰাকী ছোৱালী হঠাৎ দেখি ৰেখাৰ দৰে লগা তুমি কিবা জানিব পাৰা বুলি তোমাক ফোন কৰি মই তেনেকে কৈছিলো অ' তাৰমানে তুমি মোৰ পৰা কথা উলিয়াব খুজিছিলা তাৰমানে তুমি অনবৰতে ৰেখাৰ কথাই ভাবি থাকা যাৰ বাবে তুমি যিকোনো ছোৱালীকে ৰেখা বুলি ভাবা মই ভাবো নাভাবো পিছৰ কথা এটা কথা খাটাং তুমি কিন্তু ৰেখাৰ কথা লগাতকৈ বেছিকৈ ভাবা কেইজনমান ল'ৰাই খন্তেক সময় আগতে মোক পিষ্টল দেখুৱাই চকুত কলা কাপোৰ পিন্ধাই কিডনেপ কৰি লৈ গৈছিল তেওঁলোকৰো সেই একেটাই প্ৰশ্ন ৰেখা কোন এতিয়া মই ভাবিছোঁ ইমানখিনি মানুহে যেতিয়া ৰেখাক বিচাৰি আছে ৰেখা সকলোৰ বাবে নিশ্চয় বিশেষ স্পেচিয়েল কিন্তু সিহঁতে তোমাক কিয় কিডনেপ কৰিব তাকেইতো ময়ো তাকেই ভাবিছোঁ ৰেখাৰ সন্ধান পোৱাৰ কথাটো মই কেৱল তোমাকহে মিছাকে কৈছিলোঁ মই কি কাৰোবাক তোমাক কিডনেপ কৰিব কৈছোঁ নেকি তুমি কোৱা নাই কিন্তু সেইকেইটা ল'ৰাই মোক এইকাৰণেই লৈ গৈছিল কাৰণ সিহঁতকো ৰেখাক লাগে ৰেখাক এতিয়া কথা হ'ল সিহঁতক নিয়োগ কৰিছিল কোনে বিক্ৰম বোলা তোজে অচিতু তুমি যে ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰাইছিলা সিয়ে সিহঁতৰ খবৰ পালে চালা তাৰো লাখ ইমান দূৰলৈ ট্ৰেন্সফাৰ কৰিলো অথচ কিহে সিহঁতক বিচাৰি পালেগৈ চেমছক এতিয়াও পুলিচে বিচাৰি পোৱা নাই কিন্তু ৰেখা বোলে পলাইছে মই কি কাৰোবাক তোমাক কিডনেপ কৰিব কৈছোঁ নেকি তুমি কোৱা নাই কিন্তু সেইকেইটা ল'ৰাই মোক এইকাৰণেই লৈ গৈছিল কাৰণ সিহঁতকো ৰেখাক লাগে ৰেখাক এতিয়া কথা হ'ল সিহঁতক নিয়োগ কৰিছিল কোনে কি হ'ল প্ৰত্যেকটো কথা লাহে লাহে ফটফটীয়া হ'ল কিবা খবৰ পালি নাই এতিয়ালৈকে একো পোৱা নাই তহঁতে কি কৰি থাক আমি বহুত দেৰিকৈ গম পাইছোঁ মুঠতে তাই যদি কেনেবাকৈ উভতি আহে আমাৰ সকলোৰে কাৰণে বিপদ হ'ব তাকেইতো তাই যদি সকলোবোৰ কথাৰ প্ৰমাণ দি দিয়ে তেতিয়া ইমান দিনেতো জেমছক বিচাৰি উলিয়াব নোৱাৰিলি এতিয়া যিকোনো প্ৰকাৰে তাইক বিচাৰি উলিয়া বিক্ৰম বোলা তোজে অচিতু তুমি যে ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰাইছিলা
সিয়ে সিহঁতৰ খবৰ পালে চালা তাৰো লাখ ইমান দূৰলৈ ট্ৰেঞ্চফাৰ কৰিলো অথচ কিহে সিহঁতক বিচাৰি পালেগৈ জেমছক এতিয়াও পুলিচে বিচাৰি পোৱা নাই কিন্তু ৰেখা বোলে পলাইছে তাই কলি যাব মাকক বিচাৰি তুই ইয়ালে আহিবই লাগিব পাপা তাইও ইমান মূৰ্খ নহয় তাই ইয়ালৈ আহিলে কি হব সেইটো ভালদৰে জানে মুঠতে সবকে লগাই দে তাইৰ খবৰ কৰ তাই আৰু সিহঁতৰ সম্পৰ্কীয় মানুহৰ ঘৰতো খবৰ কৰ আচ্ছা প্ৰীতিৰ ঘৰলৈ যাব পাৰে নেকি অসম্ভৱ সেই কথা মই ভালদৰে জানো পাপা তোমাক এটা মই কথা কওঁ কথাবোৰ মই তেনেদৰে ভাবিবলৈ বাধ্য হৈছো আজিকালি তাই মোক বিশ্বাসত ল'ব নোৱাৰা হৈছে নিজৰ বুলি ভাবিব নোৱাৰা হৈছে প্ৰত্যেকটো কথাতে কেৱল ৰাফলি বিহেভ কৰে ठगिया कर गई वे नई लगनी सी लग गई वे दीपन बहुत हलनी हो मैं तुमक आगते कैसिल किंतु तनयर सहित बड़ बेसि रिलेशन राखी से लिमिट क्रॉस कर मैं सकोरे व्यवस्था कर रामधेनु को पावर्ड बाय अनमोल ड्रीम लाइट माखनेरे भरा निमखिया स्वाद আগবঢ়ালে অমুল দ্য টেস্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।